সংকট ডিব্ৰুগড় আৰক্ষী গ্ৰেপ্তাৰ করিলে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসক 17 ফেব্ৰুৱাৰীত আৰক্ষী অমৃতপালৰ সেলৰ পৰা জব্দ কৰিছিল সিম কাৰ্ড টিভি ৰিমোট স্পাই কেমকে ধৰি বহু সামগ্ৰী এই সমূহ সামগ্ৰীৰ দ্বাৰাই খালিস্তানী নেতাই কাৰাগাৰৰ পৰাই ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপ চলাই গৈছিল সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ তদন্ত কৰিবলৈ নিৰ্দেশ দিছিল ডিজিপি জিপি সিঙে তদন্ত পোহৰলৈ আহিছিল এন এছ এছ চেলত বন্দী হৈ থকা খালিস্তানী নেতাৰে জেলৰ কৰ্মচাৰীৰ গোপন বুজাবুজিৰ তথ্য যি অভিযোগত অধীক্ষকগৰাকীক গ্ৰেপ্তাৰ কৰি অব্যাহত ৰাখিছে সোধা পোছা এইগৰাকী বিতৰ্কিত অধীক্ষক নৃপেন দাসৰ বিৰুদ্ধে কয়দীক সহায় কৰাৰ অভিযোগ এয়া প্ৰথম নহয় ইয়াৰ পূৰ্বেও কাৰাবন্দী পৰিয়ালৰ পৰা দাবী ধমকিৰে ধন লোৱাৰ অভিযোগ আছে লক্ষীমপুৰৰ কাৰাগাৰত কৰ্মৰত হৈ থাকোঁতেও তলতীয়া কৰ্মচাৰীক যৌন আতিশায্য চলোৱাৰ গুৰুতৰ অভিযোগ আছে নৃপেন দাসৰ বিৰুদ্ধে কেৱল সেয়াই নহয় বেল বন্দ ওলোৱাৰ পাছতো কাৰাবন্দীৰ পৰিয়ালৰ পৰা ধন লোৱাৰ অভিযোগ আছে এইগৰাকী অধীক্ষকৰ বিৰুদ্ধে খবৰ অনুসৰি কাৰাগাৰ মুখ্যালয়ৰ এগৰাকী ডি আই জি পৰ্যায়ৰ বিষয়াৰ লগত থকা সু সম্পৰ্কৰ বাবে একনায়কত্ববাদ চলাই গৈছিল নৃপেন দাসে আৰক্ষীৰ জেৰাত অভিযুক্ত নৃপেন দাসে কি স্বীকাৰোক্তি দিব সেয়া লক্ষণীয় হ'ব বেৰেঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজি আন্তর্জাতিক নারী দিবস বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো নারী দিবসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হল বিভিন্ন কাৰ্যসূচী আন্তর্জাতিক নারী দিবসৰ শুভেচ্ছা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নারী দিবসৰ দিনাই গৃহিণীসকললৈ সুখবৰ আনিলে প্ৰধানমন্ত্ৰীয়ে আজি আন্তর্জাতিক নারী দিবস বিশেষ দিনটোত দেশৰ মহিলাসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিলে বিশেষ উপহাৰ 100 টকাকৈ হ্ৰাস কৰিলে ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য শুকুৰবাৰে বিশ্বজুৰি পালন কৰা হৈছে আন্তৰ্জাতিক নাৰী দিৱস মহিলাসকলৰ বাবে বিশেষ দিনটোত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰা ঘোষণাই স্বাভাৱিকতে নিৰ্বাচনৰ পূৰ্বে আকৰ্ষিত কৰিছে মহিলাসকলক আনহাতে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো অনুষ্ঠিত হৈছে নাৰী দিৱসৰ বিশেষ কাৰ্যসূচী নারী দিবসৰ লগত সংগতি ৰাখি মহানগৰীত অনুষ্ঠিত হয় অসম নারী সবলীকৰণ দৌৰ 2024 উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আৰম্ভ হোৱা নারী সবলীকৰণ দৌৰৰ ফ্লেগ অফ কৰে ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী নন্দিতা গাৰ্লুছাই পৃথিৱী নামৰ এন জি অ'ৰ উদ্যোগত নারী দিবস উপলক্ষে অনুষ্ঠিত কৰা হয় কাৰেলী উপস্থিত থাকে মহিলা কাৰ ট্ৰেইনাৰ দৰ্শনা সেনগুপ্তা আৰু মহিলা মেকানিক প্ৰীতাঞ্জলি মেধি শৰ্মা পুৰুষ মহিলা সকলোবিলাক মিলি আমি নিজৰ ভিতৰতে এটা মেছেজ দিবলৈ বিচাৰিছোঁ যে জেণ্ডাৰ ইকুৱেলিটি হওক আৰু ৱুমেনছ ডে এটা ডাঙৰ মটো হৈছে সেইটো হৈছে যে উই আৰ ন' জেণ্ডাৰ উই আৰ হিউমেন আমি মানুহ যেনেকৈ শংকৰদেৱে কৈছে তিৰি পুৰুষ হৈ বা একমতি তেহে সিঁচিব হৰিত ভকতি সন্মিলিত নাৰী শক্তি অসম আৰু টাকাম মিচিং মিমৌ কেবাঙৰ উদ্যোগত ধেমাজিৰ গোগামুখত আপ্তানি লত্তক্ষেত্ৰত দিনজোৰা বৰ্ণিল কাৰ্যসূচীৰে নাৰী দিৱস উদযাপন কৰা হয় হাজোৰ কৈৱৰ্তৰ টোলাটো ভাৰতীয় মজদুৰ সংঘ অসম প্ৰদেশৰ সৌজন্যত আৰু ভাৰতীয় ডাক বিভাগৰ কৰ্মচাৰী সংঘৰ সহযোগত নাৰী দিৱস অনুষ্ঠিত কৰা হয় নাৰী সবলীকৰণ আৰু বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ বাবে স্থানীয় মহিলাসকলৰ সৈতে মত বিনিময় কৰে সংস্থাটোৰ কৰ্মকৰ্তাসকলে এই বৰ্ষৰ নাৰী দিৱসৰ উদ্দেশ্য হৈছে এজনে আনজনক উৎসাহিত কৰা এই বিশেষ দিনটোত ডিমৰিয়াৰ এইসকল মহিলাৰ সৃষ্টিশীলতাই নিজৰ লগতে আন বহুজনকে স্বাৱলম্বিতাৰ বাট দেখুৱাবলৈ সক্ষম হৈছে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিজেপি আৰু এ আই ইউ ডি এফৰ মাজত ঘনিষ্ঠ সম্পৰ্ক আছে দবগাত এই মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈয়ে আৰু তেওঁ আন কেতবোৰ কথাও ক'লে বিজেপি আৰু এ আই ডি এফৰ মাজত ঘনিষ্ঠ সম্পৰ্ক আছে মুখ্যমন্ত্ৰীৰ আত্মা আজমলৰ বুকুত লুকাই আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ যিমানে নিজকে শক্তিশালী দেখাবলৈ চেষ্টা কিয় নকৰক তেওঁ গোটেই জানটো গোটেই শক্তিটো মৌলানা আজমল চাহাবৰ ভিতৰত আছে দবকাত কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী ৰোজলিনা তিৰ্কিৰ হৈ প্ৰচাৰ চলাবলৈ আহি এই মন্তব্য কৰিলে সাংসদ গৌৰৱ গগৈয়ে ক'লে মৌলানা আজমল চাহাবৰ এই তলাছবি
এই তলাচাবিটোহে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার ভবিষ্যতটো নির্ধারিত করে। এটিএফৰ তলাচাবিয়েহে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ ভবিষ্যৎ নির্ধারণ করে। গৌরবে কলে বদরুদ্দিন আজমলৰ রাজনীতি শেষ হলেহে বিজেপিৰ পৰা অসমৰ ৰাইজে মুক্তি পাব। আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার অত্যাচারৰ পৰা মুক্তি পাবলৈ বিচাৰে তেওঁলোকে গম পাই গৈছে যে আজমল সাহাব আর ইয়াডিও দলের রাজনীতি শেষ করলেহে অসমে রাইজে বিজেপির পর মুক্তি পাব। লক্ষণীয়ভাবে বর্তমানের রাজনীতিত বদরুদ্দিন আজমল আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মাজত জরা ফুকাক লৈ রাজনৈতিক বাকচুপতি অব্যাহত আছে। জরা পানি দিলে এরেস্ট হব, সিম্পল কথা। এটা আমি যে আইন পাশ করেছো আইনত প্রভিজন আছে। মুখ্যমন্ত্রীর বিরুদ্ধে কেস করবলে গই আছো। মুখ্যমন্ত্রী সেইদিন হাউস অফ ডিসক্রাইব করেছে, কিন্তু গৌরব গগৈর মতে এই মন্তব্য সম্পূর্ণ নির্বাচন কেন্দ্রিকহে। একে মুখ্যমন্ত্রী সেই হিমন্ত বিশ্ব শর্মাক সেই সময় কৈছিল যে আমি আজমল সাহাবর লগত থাকা কিছু বেসরকারি সংগঠন উপর তদন্ত করি, তেওঁলোকৰ জিহাদী লগত কিবা সম্পর্ক আছে। পাঁচ বছর হৈ গ'ল বা দুই আড়াই বছর হৈ গ'ল, তদন্ত আমি দেখা নাই। তার বিপরীতে এতিয়া সেই CID-বোৰ আমাৰ কংগ্ৰেছৰ বিধায়কসকলৰ ওপৰত ব্যৱহাৰ কৰিছে। ইফালে আজমল আৰু হিমন্ত বিশ্ব শর্মাৰ সম্পৰ্ক ধৰা পৰাৰ বাবে এইবাৰ ধুবুৰীৰ জনতাই আজমলক হৰুৱাৰ বিপৰীতে কংগ্ৰেছক জয় কৰাব বুলি দাবী গৌৰৱ গগৈৰ। ইফালে এই পৰ্যন্ত গৌৰৱ গগৈয়ে ক'ত প্ৰাৰ্থিত্ব আগবঢ়াব তাৰ কোনো নিশ্চিত সিদ্ধান্ত পোহৰলৈ অহাই নাই। সেই সন্দৰ্ভত গৌৰৱে ক'লে, ছাৰ মোৰ পচন্দ নাই, মোৰ পচন্দ এটাহে, বিজেপি কেনেকৈ পৰাজিত কৰোঁ সেইটোৱে মোৰ পচন্দ। মোক প্রার্থিত্ব দিলেও মই উটোৱে মোৰ উদ্দেশ্য, মোক প্রার্থিত্ব নিদিলেও মোৰ উদ্দেশ্য একে। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নির্বাচনী বতৰত টকাৰ বিনিময়ত টিকট দিয়াৰ প্ৰথা কংগ্ৰেছত চলাৰ কথা মুকলিকৈ সদৰি কৰিলে প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি কমলাক্ষতে প্ৰকাশ কৰে। লগতে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিত টিকট দিয়াৰ নামত চাৰি প্ৰাৰ্থীৰ পৰা টকা লোৱাৰ কথা সদৰি কৰিলে প্ৰাক্তন কংগ্ৰেছী তথা অসম জাতীয় পৰিষদৰ বৰ্তমানৰ নেতা দুলু আহমেদে। টকা দিয়ক আৰু টিকট লওক, লোকসভা নিৰ্বাচনৰ প্ৰাক্তনত এনে ধৰণৰ অলেখ খবৰে এতিয়া চৰ্চা চলিছে সৰ্বত্ৰে। এই খবৰ বিশেষত বিৰোধী কংগ্ৰেছক লৈ চলাৰ সময়তে কমলাক্ষতে পুৰুকাষ্ঠই উদঙাই দিলে কেতবোৰ গোপন অধ্যায়। এয়া হল প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি কমলাক্ষতে পুৰুকাষ্ঠ। কিছুদিন পূৰ্বে দলীয় পদবী ত্যাগ কৰা কমলাক্ষতে পুৰুকাষ্ঠই কংগ্ৰেছৰ ভিতৰ চৰাত কেনেকৈ টকাৰ বিনিময়ত দলীয় টিকট প্ৰদান কৰা হয় সেই কথা অকপতে ৰাজহুৱা কৰিছে। নিউজ 18ৰ হোৱা এক আছুতীয়া সাক্ষাৎকাৰত কমলাক্ষতে পুৰুকাষ্ঠই কলে, কংগ্ৰেছৰ বজাৰ দেখি লাজ লাগে, টকা দিলেহে কংগ্ৰেছৰ টিকট পায়। কংগ্ৰেছৰ যে টকাৰ যিটো খেলিমেলি, মানে ইমানে বেয়া লাগে মোৰ। অপেনলি তাইতে লাইকে দোকানৰ নিচিনা হৈ গ'ল আৰু, ইমান টকা দিব লাগিব, ইমান টকা দিলে এই প্ৰাৰ্থিত্বটো পাব, এই যিবিলাক খেলিমেলি। মই ভাবোঁ এনেকুৱা হয় যদি তেনেহ'লে আগন্তুক দিন কিন্তু এটা ভয়ংকৰ পৰিৱেশ হ'ব। কমলাক্ষতে পুৰুকাষ্ঠই কংগ্ৰেছত টিকটৰ বজাৰ চলাৰ কথাকৈ সদৰি কৰিলে এইবাৰ লোকসভা নিৰ্বাচনত কেনেকৈ টকা সংগ্ৰহ কৰিছে একাংশ নেতাই। বৰাকত ধন সংগ্ৰহ কৰিছে কংগ্ৰেছ নেতাই, কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম শুনিলেই মানুহে হাঁহে। এনে কিছুমান কেন্দিডেটৰ নাম উঠি আহে, যিবিলাক কেন্দিডেটৰ নাম মানে মানে শুনিলেই মানুহে মানে হাঁহি থাকে আৰু, আৰে ভাই কি কংগ্ৰেছৰ কেন্দিডেট, সেইখিনি মানুহ হ'ব নেকি? কংগ্ৰেছ ইটো যায় জেগাত যাই কিনে মানে পালে আৰু, এই পৰ্যায়ত যাই কিনে পালে। নিজ দলৰ ভিতৰ চৰাৰ গোপন অধ্যায় উদঙাই কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক কমলাক্ষতে পুৰুকাষ্ঠ পুনৰ কলে, অসমত কংগ্ৰেছৰ টিকটক লৈ ভাল মাৰ্কেট আছে, নিৰ্বাচন আহিলেই অসমলৈ আহে কংগ্ৰেছ নেতৃত্ব। কংগ্ৰেছটো নীল হ'বই, মোৰ যিটো লাগিছে কংগ্ৰেছ নীল হ'ব, কিন্তু এই পাৰ্টিটো জীয়াই থাকক এইটো আমি বিচাৰিছিলোঁ। কিন্তু কংগ্ৰেছ বৰ্তমান দিনৰ যিটো পৰিৱেশ হৈছে, কংগ্ৰেছে নীল হৈ যায় নেকি এনেকুৱা লাগিছে। এটা এটা ছিট পাৱাৰ এটা চান্স আছিলে, এতিয়া এই ছিটটো নীল হৈ যাব নেকি? কমলাক্ষতে পুৰুকাষ্ঠৰ এই মহাবিস্ফোৰণে এতিয়া উদঙাই দিলে কংগ্ৰেছৰ টিকট কেন্দ্ৰিক চলা এখন গোপন বজাৰৰ কথা। লগতে কমলাক্ষ কৈ দিলে, এইবেলি কৰিমগঞ্জ, নগাঁও আৰু ধুবুৰীত ভাল মাৰ্কেট চলিছে। আৰু মেইনলি মাৰ্কেটটো হয় কি, আপোনাৰ কৰিমগঞ্জ, নগাঁও, ধুবুৰী, এইখিনি অঞ্চলত মাৰ্কেটিং চলি আছে আৰু, বাকীখিনি মাৰ্কেটিং কৰিব লগা নাই, এই তিনিটা সমষ্টিত মাৰ্কেটিং সিহঁতে কৰি আছে আৰু। প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি তথা জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক কমলাক্ষতে পুৰুকাষ্ঠৰ পিছতে এবাৰ মুখ খুলিলে প্ৰাক্তন জ্যেষ্ঠ কংগ্ৰেছী নেতা তথা বৰ্তমান অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদে। দুলু আহমেদেও কলে,
কংগ্রেসত চলে টিকটর বাজার ডিব্রুগড় সমষ্টির বাবে চারি প্রার্থীর পর টকা লৈছে কংগ্রেসে কংগ্রেসের যদি ইমান ভাল ভাব থাকিলে হয় আজি লুরিণজ্যোতি গগৈর প্রার্থিত্ব কেউ এটা ঘোষণা করব পারা নাই ডিব্রুগড়ত আজি লক্ষিমপুরের বিতর্ক কেউ আহিল লুরিণজ্যোতি গগৈ লক্ষিমপুরের প্রার্থী হব বলে আজি কেউ কংগ্রেসে চারিগারীকি প্রার্থীর পর 4,00,000 টাকা লৈছে ডিব্রুগড় লোকসভা সমষ্টির কারণে কেউ রাজু সাহেব মুকলিক বিদ্রোহ করে আছে আমার টিকটটা দিব লাগে আমি জাতীয় পরিষদক সমর্থন নকরো কেউ রাজু সাহেব মুকলিক বিদ্রোহ করে আছে এইবিল সৃষ্টি করপরা হয়েছে এইবিল সৃষ্টিটি নেতৃত্ব লওয়া যোনে নেতৃত্ব লৈছে কংগ্রেসক তেখেতক ধরব লাগবে উল্লেখযোগ্য যে শাসকীয় বিজেপিয়ে এসপ্তাহ পূর্বে প্রথমখন তালিকা প্রকাশ করেছে কিন্তু এই পর্যন্ত বিরোধী কংগ্রেসে প্রকাশ করব পরা নাই প্রার্থীর তালিকা ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আনফালে মণ্ডল পৰ্যায়ৰ পৰাই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে জয় হ'ব বুলি সম্পূৰ্ণৰূপে আশাবাদী বিজেপিৰ প্ৰাৰ্থীগৰাকী জয় হৈ সংসদত বহিব তাকো একেটা সংসদতে নৰেন্দ্ৰ মোদীও থাকিব সেয়া ভাবিয়েই আনন্দিত হৈছে বিজুলী কলিতা মেধি গুৱাহাটীত জয় হ'ব বুলি দাবী বিজুলী কলিতা মেধিৰ সম্পূর্ণরূপে আত্মবিশ্বাসী হয়ে আছে গুয়াহাটী সমষ্টির বিজেপি প্রার্থীগী জয় হয়ে সংসদত বহিব তাকো একটা সংসদতে প্রধানমন্ত্রী নরেন্দ্র মোদীও থাকিব সেয়া ভাবিয়েই আনন্দিত হয়েছে বিজুলী কলিতা মেধি বহুত আশাবাদী আমি সম্পূর্ণ আশাবাদী কারণ আমার নেতা নরেন্দ্র মোদী ডাঙরিয়ার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত আমাক আগবঢ়াই দিছে গতিকে আমার সম্পূর্ণ আশাবাদী মই যিখন সংকট সেই সংকট ভবনত নরেন্দ্র মোদী ডাঙরিয়ার থাকিব তাত ইমান বরেণ্য নেতা সকল থাকিব তেখেতসকলৰ পৰা শিকিব পাৰিম একেলগে বহি যেতিয়া কাম করার সুযোগ পাম তাতকৈ মই ভাবো আৰু জীৱনত আৰু ভাল লগা কথা একো হ'ব নোৱাৰে নির্বাচনের দিন ঘোষণা হওয়া নাই অথবা মনোনয়ন পত্র দাখিল করা নাই যদিও ইতিমধ্যে নির্বাচনী প্রচার আরম্ভ করলে বিজুলী কলিতা মেধিয়ে মণ্ডলের পরাই নির্বাচনী প্রচার আরম্ভ করলে শাসকীয় দলের গুয়াহাটির প্রার্থীগুলো যেহেতু এগারী কার্যকর্তা গতি মানে দলীয়ভাবে প্রথমে মূল গোটেই জার্নিটা আরম্ভ করছো আমার যুক্ত কার্যকর্তা আছে জিলা ভিত্তিক বা মন্ডল ভিত্তিক আমি প্রতিটি মন্ডলে মন্ডলে গেছো সাউথ কামরপুর মন্ডল সমূহ গলো আমি যাকালি গোয়ালপাড়ার প্রতিটি মন্ডলত আমার কার্যকর্তা সকলের মত বিনিময় করলো অহাকালি আর পরহি আমার গুয়াহাটির প্রতিটি মন্ডলের কার্যকর্তা সকলের আমি মত বিনিময় করি সন্মুখত কোন আছে সেয়া নাচায় পূর্বর গুয়াহাটি পৌর নিগমের কাউন্সিলর বিজুলী কলিতা মেধিয়ে নিজের পরিকল্পনা মতে আগবাহিব তেও কার কোন প্রার্থী হব সেটা তো মূল চিন্তনীয় বিষয় নয় নয় ভারতীয় জনতা পার্টিয়ে মুখ প্রক্ষেপ করেছে গতি মূল স্ট্রেটেজি মই বনায় আছো বাকি মই বেলেগর কথা চিন্তা করার মূল তেনেকা প্রয়োজন নাই আসলে বিজেপির প্রার্থী বিজুলী কলিতা মেধির মতে গুয়াহাটি মহানগরীর এতিয়া কোনো সমস্যা নাই সকল সমস্যা সমাধানের পথত গুয়াহাটি মহানগরী আসলে আমার তেতিয়া সমস্যা আছিল এতিয়া নহয় সমস্যা না এতিয়া সমস্যা সমাধানের পথত গতি আমার বিভিন্ন সমস্যা আছে কিন্তু আমার নেতা ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত সকল সমস্যা এটা সমাধানের পথত সরুতে রাজনীতি করিম বলে কেতিয়াও নভবা বিজুলী কলিতা মেধিয়ে এতিয়া নিম্ন সদনের নির্বাচনত বিজেপির টিকট পাত আনন্দত আত্মহারা হয়ে আছে বিপুল বর্মনের রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট বদরুদ্দিন আজমলক মিয়া পরিষদের কঠোর সমালোচনা বদরুদ্দিন আজমলে মিয়া নহলে গুয়াহাটি নচলে বলে কৈছিল তার প্রতিক্রিয়া প্রকাশ করেছে মিয়া পরিষদে 15 বছরে বদরুদ্দিনে মিয়া সকলক তুচ্ছ তাচ্ছিল্য করে মিয়া জাতিক ধ্বংস করেছে বলে তেওঁলোকে অভিযোগ করে আজমলে মিয়া সকলক তুচ্ছ তাচ্ছিল্য করে মিয়া জাতিক ধ্বংস করেছে মিয়া শব্দটো আনি হিন্দু মুসলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে আজমলক এইদৰে কঠোৰ সমালোচনা কৰিলে মিয়া পৰিষদে আৰু মিয়া নহলে গুৱাহাটী নচলে মিয়া নহলে অসম নচলে এই ধৰণৰ যি অদ্ভুত কথা কৈছে দীৰ্ঘ সময়ৰ সংগ্ৰামত মিয়া পৰিষদক বা মিয়াক সদায় তুচ্ছ তাচ্ছিল্য কৰি মিয়াসকলক 15 বছৰে বদৰুদ্দিনৰ UDFএ বিধ্বস্ত কৰি পেলাইছে এতিয়া আকৌ মিয়াসকলৰ ডিঙি কাটা ৰাজনীতি আৰম্ভ কৰিছে আৰু মিয়া শব্দটো আনি
হিন্দু মুসলমানের রাজনীতিত ব্যবহার করেছে। গড়িয়া উন্নয়ন পরিষদ আর মরিয়া উন্নয়ন পরিষদে এক যৌথ সংবাদমেল পাতি বদরুদ্দিনাজমলক চূড়ান্ত বিভ্রান্তকারী আখ্যা দি আজমলে বিভাজনের রাজনীতি অনা বলে মুক্তি অভিযোগ করে। নিউজ ডেস্ক নিউজ 18 অসম নর্থ ইষ্ট।